আমাৰ পৰা তুমি এতিয়া বহু দূৰত মই কথাবোৰ নজনা নকি হাৰ পানে যাও এনেকুৱা কি কথা আছে যিটো কথা মোক নকৰা কাৰণে তুমি ৰাতি খাব পৰা নাই তাৰ মানে তুমি অন্য কাৰোবাৰ প্ৰেমত পৰিছা কথাটো মোক কিয় কোৱা নাছিলা সপুন আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8:30 মিনিটত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত